কোভিড পরিস্থিতি সামান্য উন্নত হওয়ালৈ লক্ষ্য রাখি বহুকেইখন ৰাজ্যত জাৰি কৰা নীতি নিৰ্দেশনাসমূহ শিথিল কৰা হৈছে। দিল্লীত বৃহস্পতিবাৰে সপ্তাহান্তিক লকডাউন উঠাই লোৱাৰ উপৰিও চিনেমা হলসমূহ 50% খুলিবলৈ অনুমতি দিছিল। তামিলনাডুত বৰ্তমান পৰিস্থিতিলৈ লক্ষ্য ৰাখি জাৰি কৰা নিষেধাজ্ঞাসমূহ শিথিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। ৰাজ্যখনত দেওবাৰৰ পৰা লকডাউন পৰিহাৰ কৰাৰ লগতে 28 জানুৱাৰীৰ নিশা 10 বজাৰ পৰা নৈশ সান্ধ্য আইনো নাথাকিব। ৰাজ্যখনত অহা 1 ফেব্ৰুৱাৰীৰ পৰা প্ৰথমৰ পৰা দ্বাদশ শ্ৰেণীৰ বাবে নিয়মীয়া পাঠদানসমূহ অফলাইন পদ্ধতিৰে পুনৰ আৰম্ভ কৰাৰ কথা ঘোষণা কৰে তামিলনাডু চৰকাৰে। লগতে মহাবিদ্যালয় আৰু উচ্চ শিক্ষানুষ্ঠানসমূহেও পাঠদান পুনৰ আৰম্ভ কৰিব। বৰ্তমান তামিলনাডুত হোটেল আৰু ৰেষ্টুৰেণ্টসমূহ 50% কৰ্মচাৰীৰে খোলাৰ অনুমতি দিয়াৰ লগতে প্ৰায় 100 জন লোকৰ উপস্থিতিৰে বিবাহ অনুষ্ঠান অনুষ্ঠিত কৰাৰ অনুমতি দিয়া হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, অসম আদিত্য।